নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ। তো এই ভিডিঅ'টো ফাৰ্ষ্ট পাৰ্টটো আপোনালোকে চাইছে, যোনটো মই আছাম জি কেৰ ওপৰত কভাৰ হোৱাকৈ যোনখিনি ইম্পৰ্টেণ্ট বুক আছে, তো সেই বুকখিনিৰ ওপৰত মই বনাইছিলোঁ। তো আপোনালোকে যদি চোৱা নাই তেন্তে মই কমেণ্ট ছেকশ্যনত লিংকটো দি দিছোঁ, তেন্তে আপোনালোকে সেই ভিডিঅ'টো প্ৰথমতে চাই আহিব পাৰে। সেই ভিডিঅ'টো যথেষ্ট হেল্পফুল হ'ব আপোনালোকৰ বাবে। তাৰপিছত মই এতিয়া এই পাৰ্টটোত মেইনলি কভাৰ কৰিম ইণ্ডিয়া জি কেৰ ওপৰত যোনখিনি টপিকছ আছে, সেইখিনিৰ ওপৰত হেল্পফুল হোৱা আকৌ যোনখিনি বুকছ আছে, মই সেইখিনি বুকছৰ ওপৰত কথা পাতিম। তো আজি আমি মেইনলি যোনখন বুকৰ বিষয়ে ডিছকাছ কৰিম, তো সেইখন বুক হৈছে এখন হৈছে এখন জেনেৰেল নলেজ 2022 সেইখন বুক, তাৰপিছত আছে এখন লুচেণ্টৰ জেনেৰেল নলেজখন, তাৰপিছত আৰু এখন বুক আছে, এখন এম চি কিউ হৈছে, এখন জেনেৰেল ষ্টাডিজ হয় 14,000 এম চি কিউ, চেপ্টাৰ ৱাইজ আছে এখনত এম চি কিউখিনি। তো আমি মেইনলি এই তিনিখনৰ ওপৰতে কথা পাতিম। আমি প্ৰথম কথা পাতিম এইখন বুকৰ ওপৰত। তো এইখন বুক হৈছে 2022 এডিশ্যন, জেনেৰেল নলেজ 2022 এডিশ্যন। তো 2021ৰ এডিশ্যনৰ এখনো আছিল মোৰ ওচৰত, এইখন যথেষ্ট সৰু, এখনৰ দামটো কম আছিল। তো এখনৰ দাম আছিল 30 টকা, তো এখনৰ দাম আছিল 195 ৰুপিজ, তো ডিছকাউণ্ট পাই পিনি ছামথিং 170 মানত মই এখন কিনিছিলোঁ। তো এইখন বুক আপোনালোকে ল'ব পাৰে, এখন বুকে যথেষ্টখিনি হেল্প কৰিব। কিন্তু তো এইখন বুকৰ এটা এডভান্টেজ আছে যে এখন বুকে প্ৰায়খিনি টপিক কভাৰ কৰিছে, ইণ্ডিয়ান জিকেৰ ওপৰত যিমানখিনি টপিকছ আছে বা ইণ্ডিয়ান জিকে আৰু ৱৰ্ল্ড জিকেৰ ওপৰত যিমানখিনি টপিকছ আছে, প্ৰায়খিনি টপিকছ এখন বুকে কভাৰ কৰিছে। কিন্তু এটা এটা টপিকৰ ওপৰত বহুত লিমিটেড ডাটা আছে, চ' আপোনালোকে এখন বুকৰ প্ৰত্যেকটো টপিক কভাৰ কৰিছে যদি আপোনালোকে যদি এখন বুক কিনিছে, তেন্তে সেই টপিকটোৰ ওপৰত আপোনালোকে নিজৰবীয়াকৈ এইখিনি ডাটা কালেক্ট কৰি পিনি সেইটোৰ ওপৰত নোটছ বনাব লাগিব। এখন বুকৰ ওপৰত আপোনালোকে ডিপেণ্ড কৰি নোটছ বনাব নোৱাৰে। চ' এইখন বুকৰ আটাইতকৈ বেষ্ট পাৰ্টটো হৈছে যে এখন বুকৰ লেংগুৱেজটো যথেষ্ট ইজি হয়, যিহেতু আপোনালোকে বহুতে লুচেণ্টখনো কিনিছে, লুচেণ্টৰ হিষ্ট্ৰী পাৰ্টটোৰ কথা কৈছে যে বহুতে বুজি পোৱা নাই। তো মই আপোনালোকক ৰেকমেণ্ড কৰিম ইণ্ডিয়ান হিষ্ট্ৰী পাৰ্টটোৰ কাৰণে আপোনালোকে এখন বুক ফ'ল' কৰিব পাৰে। মই এখন বুকৰ কথা ইয়াৰ আগৰ ভিডিঅ'টোতো কৈছোঁৱেই, এখন বুকে আপোনালোকক যথেষ্ট হেল্প কৰিব ইণ্ডিয়ান হিষ্ট্ৰীখিনিৰ কাৰণে, যথেষ্ট ভালকৈ দিয়া আছে ইণ্ডিয়ান হিষ্ট্ৰীখিনি। আৰু এইখিনিৰ ওপৰত আপোনালোকে ইণ্ডিয়ান হিষ্ট্ৰী পাৰ্টটোৰ কাৰণে আপোনালোকে বাইজুছ ফ'ল' কৰিব পাৰে। যিকোনো এটা টপিক যদি আপোনালোকে ইণ্টাৰনেটত চাৰ্চ কৰিছে, তেন্তে বাইজুছৰ যোনখিনি নোটছ আছে সেইখিনি আপোনালোকে ফ'ল' কৰিব পাৰে। তো তেওঁলোকৰ যোনখিনি হাইপাৰ লিংক দিয়া থাকে সেইখিনিৰ পৰা আপোনালোকে ডাটাখিনি কালেক্ট কৰিব ইমান টাফো নহ'ব, যিহেতু এখন বুকত আপোনালোকে যোনখিনি লাষ্টত যোনটো মিছিলেনিয়াছ ছেকশ্যন দিয়া আছে, তো সেইখিনি আপোনালোকে চাব পাৰে। চ' এখন বুক যদি আপোনালোকে কোনোবাই কিনিছে, তেন্তে আপোনালোকে সেইখিনি এখন বুক আপোনালোকে ষ্টাডি কৰিব পাৰে, বেয়া নহয় বুকখন। কিন্তু আপোনালোকে এডিশ্যনেলি ডাটাখিনি কালেক্ট কৰক, তো যোনখিনি টপিক ইয়াত আছে টপিকখিনি কভাৰ কৰক আৰু ডাটাখিনি এক্সট্ৰাকৈও কালেক্ট কৰিব ট্ৰাই কৰক, তো আপোনালোকে যথেষ্ট হেল্পফুল হ'ব। তো আপোনালোকক এখন বুকৰ মই কণ্টেণ্ট পেজটো দেখাই দিব ট্ৰাই কৰিছোঁ। তো বুকখন এখন দেখিব পাইছে, এইটো জেনেৰেল নলেজ 2022 মনোহৰ পাণ্ডে, আৰু এখন দেখিছে অৰিহন্তৰ বুক হয়, তাৰপিছত এখন দেখিব পাইছে প্ৰাইচটো 195 আছিল। চ' এইখনতো মই কেতিয়া বুকখন কিনিছিলোঁ তাৰে ডেটটো লিখা আছে কোন তাৰিখ। এখন হৈছে ইয়াৰ কণ্টেণ্ট পেজখন, এখন এইটো দেখিব পাইছে ইণ্ডিয়ান হিষ্ট্ৰী, মেডিভেল ইণ্ডিয়া, মডাৰ্ণ ইণ্ডিয়া, প্ৰত্যেকখিনি এনেকৈ দিয়া আছে ইণ্ডিয়াৰ, এইখিনি চাব পাৰে। ইণ্ডিয়ান পলিটি, তাৰপিছত এইখিনি চাব পাৰে, ইণ্ডিয়া ইকনমি, ইণ্ডিয়া জেনেৰেল ছায়েন্সৰ ওপৰত এইখিনি দিয়া আছে, যথেষ্ট লিমিটেড দিয়া আছে। কিন্তু এই পাৰ্টটো যোনখিনি টপিক আছে মিছিলেনিয়া জেনেৰেল ষ্টাডিজ, জি কে ষ্টেটিক, জি কে এই পাৰ্টখিনি বহুত ইম্পৰ্টেণ্ট হয়, এইখিনি যোনখিনি এই পাৰ্টটো যোনটো আছে সেই পাৰ্টটো চাব পাৰে। তো এইখিনি চাব পাৰে, এইখিনি কাৰেণ্ট এফেয়াৰ্ছ দিয়া আছে, এইবুক ৰিচেণ্ট যোনখিনি কাৰেণ্ট এফেয়াৰ্ছ হৈছে সেইখিনি তাৰ ওপৰত দিয়া হৈছে। তো এইখিনি ইমানেই আছিল, তো আপোনালোকে এইখিনি চাব পাৰে, বহুত লিমিটেড ডাটা দিয়া হৈছে এইখিনিৰ ওপৰত প্ৰত্যেকটোৰ ওপৰত। তো য'ৰ য'ৰ পৰা কুৱেশ্যন অহা চান্স আছে সকলোখিনি কভাৰ হোৱা নাই ইয়াত, সেইবাবে আপোনালোকে এখন বুক ল'বও পাৰে নল'বও পাৰে। কিন্তু আপোনালোকক জনাইছোঁ যে এখন বুকত যথেষ্টখিনি লিমিটেড ডাটা দিয়া আছে, চ' আপোনালোকে যদি এখন বুক নিকিনি যদি বেলেগ কিবা এখন বুক চেম এখন বুকক ৰিপ্লেচ কৰি যদি আপোনালোকে বেলেগ এখন বুক কিনিব খোজে, তেন্তে আপোনালোকে লুচেণ্টৰ জেনেৰেল নলেজ এখন ল'ব পাৰে, সম্পূৰ্ণ একেই আছে। কিন্তু ইয়াত যোনখিনি এখন বুকত যিখিনি দিয়া আছে এখন বুকতকৈ অলপ এডভান্স লেভেলত এখনত দিয়া আছে, আৰু এইখনৰ যোনখিনি ডাটা প্ৰায় এক্সাম অৰিয়েণ্টেড ডাটাই দিয়া আছে, যদি আপোনালোকে পঢ়িব পাৰে ভাল। কিন্তু হিষ্ট্ৰী পাৰ্টটো আপোনালোকে যদি বিগিনাৰ হয়, তেন্তে হিষ্ট্ৰী পাৰ্টটো ইয়াৰ পৰা ফ'ল' কৰিব ট্ৰাই নকৰিব, যথেষ্ট হাৰ্ড লেংগুৱেজত দিয়া আছে, বুজি পাব অলপ টান হয়। চ' আপোনালোকে যদি বেলেগ ক'ৰবাৰ পৰা হিষ্ট্ৰী আগতে পঢ়িছে, তাৰপিছত যদি আপোনালোকে ফ'ল' কৰিব এখন বুক ফ'ল' কৰিছে, তেন্তে বুজি পোৱাত আপোনালোকৰ ইমান অসুবিধা নহ'ব। চ' ইণ্ডিয়ান পৰ্চনটোৰ কাৰণে এখন বুক যথেষ্ট ভাল বুক হয়, আপোনালোকে এখন বুক ফ'ল' কৰিব পাৰে। আৰু এখন যোনখন মই দেখাইছিলোঁ যে এ পি এছ চি জেনেৰেল ষ্টাডিজ পেপাৰ ৱানৰ যোনখন বুক, সেইখন আৰু এখন বুক সেই দুখন বুক যদি আপোনালোকে ফ'ল' কৰে, আৰু যদি এখন এম চি কিউ বুক হয়, এম চি কিউ বুক এখন মই যোনখন আছে এখনৰ বিষয়ে আপোনালোকক ক'ম, এখন বুক আৰু এই তিনিখন বুক যদি আপোনালোকে এই তিনিখন বুক ফ'ল' কৰিব পাৰে ভালকৈ, তেন্তে মই ভাবোঁ আপোনালোকৰ যথেষ্টখিনি হেল্প হ'ব। তো বোলক মই এখন আপোনালোকৰ প্ৰথমতে কণ্টেণ্ট পেজটো দেখাই লৈছোঁ। এখন আছে ইয়াৰ কণ্টেণ্ট পেজটো ইণ্ডিয়ান হিষ্ট্ৰী পাৰ্টটো, এইখিনি আছে, এইটো ৱৰ্ল্ড হিষ্ট্ৰীও আছে ইয়াত আপোনালোকে চাব পাৰে, এইটো ৱৰ্ল্ড হিষ্ট্ৰীখিনি আপোনালোকে চাব পাৰে। এইখিনি জিঅ'গ্ৰাফি চাওক, জিঅ'গ্ৰাফি টপিকখিনি যথেষ্ট ভালকৈ কভাৰ কৰা হৈছে। তো এইখিনি পলিটিক, কনষ্টিটিউশ্যন, প্ৰায় সকলোখিনি টপিক কভাৰ কৰিব ট্ৰাই কৰিছে। তো দেখিবলৈ পাইছে আপোনালোকে কিমানখিনি টপিক ইয়াত হেৰি কভাৰ কৰিছে, তো আপোনালোকে এইখিনি এফেলও চাব পাৰে।
এইটো এফালে চাব পাৰে এইখিনি চায়েন্সৰ এইটো এইটো হৈছে ফিজিক্স কেমেষ্ট্ৰি বায়'লজি তো এইকেইটা যদি আপোনালোকে টি এছ এছৰ এক্সাম প্ৰিপেৰেশ্যন চলাই আছে তেন্তে এই বায়'লজি পাৰ্টটো ইয়াৰ পৰা চাব পাৰে ইয়াৰ যথেষ্ট ভাল ডাটা দিয়া আছে বায়'লজি পাৰ্টটোৰ কাৰণে মই ইয়াৰ বায়'লজি পাৰ্টটো যিহেতু চাইছোঁ তাৰপিছত এইটো চাব পাৰে মিছেলেনিয়াছ এই পাৰ্টটোৰ কথাই মই কৈছোঁ এই পাৰ্টটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ বাকীকেইটা যোনকেইটা ছেকশ্যন থাকে ইণ্ডিয়ান হিষ্ট্ৰি হওক ইণ্ডিয়ান জি কে হওক আছাম হিষ্ট্ৰি হওক সেইখিনি ষ্টুডেণ্টে সেইখিনি টপিক কভাৰ কৰে চ' কম্পিটিশ্যন সেইখিনিত নাই কম্পিটিশ্যন হয় এইটো ছেকশ্যনত এই এক্সট্ৰা যোনখিনি ছেকশ্যন থাকে ইয়াত বহুতখিনি টপিক আছে সেইখিনি মেথ ছেকশ্যনটো আৰু এই ষ্টেটিক জি কে এই পৰ্চনটোৰ কুৱেশ্যনসমূহ যোনজন ষ্টুডেণ্টে কাৰেক্টকৈ কৰিব পাৰে তেওঁলোকৰ প্ৰায় ছিলেক্ট হোৱা দেখাই যায় কাৰণ তো ইয়াত এটা ছেকশ্যন দেখিব কম্পিউটাৰৰ ওপৰতো ইয়াৰ দিয়া দেখা গৈছে তো আপোনালোকে এইটো হৈছে হিষ্ট্ৰী পাৰ্ট তো আপোনালোকক এইখিনি দেখিব পাইছে তো আপোনালোকক মই ইয়াৰ মেইনলি দেখাব বিচাৰিছোঁ ইয়াৰ যোনটো মিছ ছেকশ্যনটোৰ কথাই কৈ আছোঁ মই এই ছেকশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকে এই ছেকশ্যনটো যিমান পাৰে চাব ট্ৰাই কৰক তো এইখিনি ফাৰ্ষ্ট ইণ্ডিয়ান মেইল আছে ফাৰ্ষ্ট ইন ইণ্ডিয়া ইণ্ডিয়াৰ যোনখিনি ফাৰ্ষ্ট আছে যেনেকৈ চাব পাৰে ফাৰ্ষ্ট এটমিক ৰিয়েক্টৰ অপচৰা সেইখিনি প্ৰত্যেকটো যোনখিনি ইম্পৰ্টেণ্ট আছে সেইখিনি দিয়া আছে তো এইটো চাব পাৰে ফাৰ্ষ্ট ইন ইণ্ডিয়া ফিমেল তো এইখিনি যোনখিনি ফিমেল ইম্পৰ্টেণ্ট যোনখিনি পাৰ্চনেলিটিজ আছে সেইখিনিৰ ওপৰত দিয়া আছে যোনখিনিয়ে কিবা এটা কাম প্ৰথম কৰিছে তো সেইখিনিৰ ওপৰত ইয়াত দিয়া আছে তো তাৰপিছত আপোনালোকে চাব পাৰে এইখিনি ফাৰ্ষ্ট ৱৰ্ল্ড মেল ফিমেল এটিচি মানে মেল ফিমেল দুইটাৰ মাজত যোনখিনি এটা ৱৰ্ল্ডৰ প্ৰথম কিবা এটা কাম কৰিছে ফাৰ্ষ্ট মেন টু ক্লাইম মাউণ্ট এভাৰেষ্ট তো এইখিনি চাব পাৰে তো এইখিনি বহুত দিয়া আছে এইখিনি ছুপাৰলেটিভ অফ ইণ্ডিয়া দিয়া আছে তাৰপিছত ছুপাৰলেটিভ ৱৰ্ল্ড ইণ্ডিয়া আৰু ৱৰ্ল্ড দুইটাৰে ডাটাখিনি মানে বহুত ধুনীয়াকৈ দিয়া হৈছে ইয়াত মিছেলিনিয়াছ পাৰ্টটোৰ কাৰণে চ' আপোনালোকে এইখিনি চাব পাৰে এইখিনিৰ পৰা কুৱেশ্যন অহা যথেষ্টখিনি দেখা যায় চ' এখন বুকত যথেষ্টখিনি কভাৰ কৰা হৈছে তো এখন বুক ল'লে তো এখন বুক লোৱাৰ সলনি আপোনালোকে এখন বুক ল'ব পাৰে এখন বুকে আপোনালোকক যথেষ্টখিনি হেল্প কৰিব তো ইয়াৰ পিছত আহিছোঁ নেক্সট বুকখনলৈ তো এখন বুক হৈছে এম চি কিউ বুক তো এখন 14,000 চেপ্টাৰ ৱাইজ আছে এখনত যিমানখিনি এম চি কিউ আছে চব চেপ্টাৰ ৱাইজ আছে আৰু এইখন বুকৰ অলৰেডি যোনখিনি প্ৰিভিয়াছ ইম্পৰ্টেণ্ট এক্সাম বোৰ্ড কুৱেশ্যন আহিছে যেনেকৈ হওক এ পি এছ চি হওক ইউ পি এছ চি হওক বা চি ডি এছ হওক এন ডি এ এক্সাম হওক তো সকলোখিনি এক্সামত অহা কুৱেশ্যনখিনি ইয়াত কভাৰ কৰা হৈছে আৰু তাৰ উপৰিও এডিশ্যনেল কিছুমান কুৱেশ্যনো ইয়াৰ ওপৰত দিছে যোনখিনি সেই চেপ্টাৰটোৰ ওপৰত ইম্পৰ্টেণ্ট বুলি বা এক্সামত অহা চান্স থাকে তো সেইখিনিৰ ওপৰতো এই বুকখনত দিয়া হৈছে চ' আপোনালোকক মই বুকখনৰ কণ্টেণ্ট পেজটো দেখাম আৰু ইয়াৰ ভিতৰত অলপ কেনেকুৱা কেনেকুৱা কুৱেশ্যন কেনেকৈ দিছে মই আপোনালোকক সেইখিনি দেখাই দিম তো একদম শেষত মই সেইকেইখন বুক দেখাম যোনকেইখন বুক আপোনালোকে যিকোনো পৰ্যায়ে লওক যদিহে আপোনালোকে সঁচাকৈ এক্সাম ক্ৰেক কৰিব বিচাৰিছে আপোনালোকক যথেষ্টখিনি হেল্প হ'ব আছাম জি কে ইণ্ডিয়ান জি কে ৱৰ্ল্ড জি কে কভাৰ গোটেইকেইটা ছেকশ্যন কভাৰ কৰাত যথেষ্টখিনি হেল্প হ'ব তো মই সেই চাৰিখন বুক আপোনালোকক দেখাম যোনকেইখন বুক আপোনালোকে কিনিলে যথেষ্টখিনি সহায় হ'ব লগ বুককেইখন দেখুৱাৰ আগত মই আপোনালোকক এই বুকখনৰ আপোনালোকক কণ্টেণ্ট পেজটো দেখাই দিওঁ তো এইখন বুক মই কিনিছিলোঁ অনলাইনৰ পৰা 600 টকা দি কিনিছিলোঁ তো এইখন আপোনালোকে অনলাইনত গ'লে পাই যাব হয়তো এতিয়া দাম কমিছে মই চোৱা নাই এতিয়া তো দেখাইছোঁ ইয়াৰ কণ্টেণ্ট পেজটো চ' এইখিনি গোটেইখন সম্পূৰ্ণ এম চি কিউ হয় প্ৰথম মানে প্ৰত্যেকটো চেপ্টাৰৰ এম চি কিউ দিয়া আছে চেপ্টাৰ ৱাইজ এম চি কিউখিনি যিহেতু দিছে তো আপোনালোকে চাব পাৰে এইখিনি এনচিয়েণ্ট হিষ্ট্ৰী কি কি চেপ্টাৰ ভাগ কৰিছে তাৰপৰা তাৰ ওপৰত এম চি কিউখিনি দিয়া আছে তো মেডিভেল হিষ্ট্ৰী দিয়া আছে তো এইফালে চাব পাৰে আপোনালোকে তো এইটো ৱৰ্ল্ড জিঅ'গ্ৰাফিৰ ওপৰত দিয়া আছে তো এইটো ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ ওপৰত দিয়া আছে এইটো এনভাইৰমেণ্ট এণ্ড ইক'লজিৰ ওপৰত দিয়া আছে তো এইটো ইণ্ডিয়ান পলিটি ইণ্ডিয়ান ইকনমি তো গোটেইখিনি প্ৰায় কভাৰ কৰা হৈছে এইফালে জেনেৰেল চায়েন্স চাব পাৰে ফিজিক্স কেমেষ্ট্ৰি তো তাৰপিছত এইফালে বায়'লজি আছে জেনেৰেলজ তো এইখিনি গোটেইখিনি টপিক কভাৰ কৰিছে যোনখিনি লুচেনখনত আছে প্ৰায় সেইখিনি ইয়াত কভাৰ কৰিছে ইয়াৰ এইখিনি জেনেৰেল নলেজত যোনখিনি আছে এইখিনিতো মিছেলিনিয়াছ পাৰ্ট হয় ইয়াত মানে এটা স্পেচিফিক টপিক নাই ইয়াত যোনখিনি ষ্টেটিক জি কে আছে সেইখিনিৰ ওপৰত যোনখিনি এম চি কিউ আগত আহিছে সেইখিনি ইয়াত কভাৰ কৰা হৈছে প্ৰথম অলপ দেখাই দিছোঁ কেনেকুৱাকৈ আছে তো এইখিনি চাব পাৰে প্ৰথম একদম প্ৰথম ইউনিটটো এইখিনি এনেকৈ আছে ইয়াত এম চি কিউখিনি তো এম চি কিউখিনি এনেকৈ দিয়া আছে আৰু তাৰ তলত এইখিনি আনচাৰখিনি ইয়াত তাৰ তলত দিয়া আছে তো মই এইখিনি এটেম্প কৰিছিলোঁ এটেম্প কৰি পিনি ইয়াত যোনখিনি ইম্পৰ্টেণ্ট হয় সেইখিনি মই এনেকৈ লিখি যাব ট্ৰাই কৰিছোঁ তো আপোনালোকে চাব পাৰে এইখিনি এনেকৈ ইয়াত দিয়া আছে আৰু মই মাৰ্ক এই যোনকেইটা ইম্পৰ্টেণ্ট ভাবিছোঁ সেইকেইটা মই ৰেড পেনে আকৌ ছাইডত মাৰ্ক কৰি গৈছোঁ মই সেইকেইটা যাতে আকৌ নোটবুকত নোট কৰি ৰাখিব পাৰোঁ ঠিক তেনেদৰে আপোনালোকে এখন বুক চাব পাৰে এখন বুক মই কিনা বেছিদিন হোৱা নাছিল মই এছ আই এক্সামৰ পাছত এখন বুক কিনিছিলোঁ তো আপোনালোকে যদি এখন বুক আপোনালোকক লাগে বুলি ভাবে তেন্তে নিশ্চয় কিনিব পাৰে এখন বুক আৰু আপোনালোকে এইখন বুক এই দুখন বুক ইণ্ডিয়ান জি কে পাৰ্টটোৰ কাৰণে কিনিব পাৰে তো এখন যিহেতু অকল এম চি কিউ আছে তো এখন বুক আপোনালোকে ছাবজেক্টিভ ষ্টাডিৰ কাৰণে এখন বুক কিনিব পাৰে এখন ইয়াত যদি কিবা টপিক কভাৰ কৰা নাই তো তেন্তে আপোনালোকে বেলেগ টু চ'ৰ্চৰ পৰা ডাটাসমূহ কালেক্ট কৰি ৰাখক যাতে যেতিয়া এক্সামৰ আগত ৰিভিজন কৰিব তো এক্সামৰ আগত ৰিভিজন কৰোঁতে আপোনালোকৰ যথেষ্টখিনি হেল্প হ'ব এখন বুক ফ'ল' কৰিব পাৰে ইণ্ডিয়ান পাৰ্টটোৰ কাৰণে এখন বুক ফ'ল' কৰিব পাৰে এখন বুকে আপোনালোকক হেল্প কৰিব আছাম জি কে ইণ্ডিয়ান জি কে গোটেইখিনি পাৰ্টত এখন বুকে হেল্প কৰিব এখন বুক বহুত হেল্পফুল হ'ব যদি আপোনালোকে কিনি বুলি ভাবে এখন বুক নিশ্চয় কিনক তো এখন বুক হৈছে 3 নম্বৰখন বুক তো লাষ্টৰ বুকখন হৈছে এখন তো মই কৈছিলোঁ যে টোটেল 4খন বুক কম তো এই 4খন বুক আপোনালোকে নিশ্চয় কিনক ফাৰ্ষ্টখন হৈছে এখন আসামিজ জেনেৰেল নলেজ এখন হৈছে শৈলেন বৈশ্য ছাৰৰ কিতাপখন এইখন আপোনালোকে কিনিব পাৰে ফাৰ্ষ্টখন এখন হ'ল তাৰপিছত এখন সম্পূৰ্ণ আসাম জি কেৰ ওপৰত আছে বুকখন
তো তারপর আপনাদের এখন কিনব পারে এখন এখন আসাম আর ইন্ডিয়ার সম্পূর্ণ সকলখিন টপিক কভার করেছে এখন এখন কিনব পারে তো তারপর এখন কিনক এখন এম সি কিউ অকল এখন কিনক বা এম সি কিউ বেলেগ কিনব পারে এখন মই ইউজ করেছো এখন মই কেনকা কি আছে সেখানে জানো মই ভালে পালো বুকখন ইউজ করেছো আপনার মই এখন কিনব কইছো তো লাস্টর বুকখন আছে এখন যিমানখিনি ষ্টুডেণ্টে কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন চলে এখন বুকটো তেওঁলোকৰ ওচৰত থাকে তো আপোনাৰ মই আপোনালোকক আজি জাষ্ট মই ইম্পৰ্টেণ্ট কোনখিনি বুক মই সেইখিনি বিষয়ে ক'লোঁ ইয়াৰ উপৰিও মোৰ ওচৰত ভালেখিনি বুক আছিল তো এইখিনি চাব পাৰে এখন কম্পিউটাৰ এৱাৰনেছৰ কাৰণে মোৰ ওচৰত বুক আছিল তো এইখিনি কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে 22 এখন বুক আছিল কাৰণে এখন আছিল ধৰক তাৰপৰা এখন এখন বুক আছিল তো আগৰ ভিডিঅ'টো আৰু এইটো ভিডিঅ'ত মই আপোনালোকক এইটোৱে জনাব চেষ্টা কৰিলোঁ যে আপোনালোকে অসম গভৰ্ণমেণ্টৰ কিবা এটা চাকৰিৰ কাৰণে যদি আপোনালোকে প্ৰস্তুতি চলাই আছে তো তেন্তে কি কি বুক ফ'ল' কৰিব পাৰে তো মই যোন চাৰিখন বুকৰ কথা ক'লোঁ সেই চাৰিখন বুক আপোনালোকে মাষ্ট বি কিনক তাৰ বাহিৰেও যদি আপোনালোকে কিবা ইম্পৰ্টেণ্টভাৱে তাতে সেইখিনিও কিনি ল'ব পাৰে এইখন বুক বহুত ইম্পৰ্টেণ্ট হয় বহুতখিনি হেল্প কৰিব মই ব্যক্তিগতভাৱে ব্যৱহাৰ কৰি পিনি মই এইখন এইকেইখন বুকৰ পৰা যথেষ্টখিনি সহায় পাইছোঁ চ' আপোনালোককো কৈছোঁ কিনক আৰু এক্সামসমূহ ভালকৈ দিয়ক ভালকৈ প্ৰিপেৰেশ্যন চলাওক আপোনালোকৰ কিবা সুধিব লগা থাকে তেন্তে মোক ইনষ্টাগ্ৰামত গৈ সুধিব পাৰে ইনষ্টাগ্ৰামৰ লিংকটো মই তলত দি দিম আৰু আপোনালোকৰ নেক্সট ভিডিঅ'সমূহ কি টপিকৰ ওপৰত লাগে মোক কমেণ্ট ছেকশ্যনত জনাই দিব যিহেতু মই আপোনালোকৰ কমেণ্টসমূহৰ পৰাই মই টপিকসমূহ লৈ পিনি ভিডিঅ'সমূহ বনাব চেষ্টা কৰি আছোঁ যাতে আপোনালোকৰ হেল্প হয় চ' আপোনালোকে কমেণ্টত জনাই দিব কি কি টপিকৰ ওপৰত নেক্সট ভিডিঅ'সমূহ লাগে তো আজিলৈ ভিডিঅ'টো ইমানেই ৰাখিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই যথেষ্টখিনি উপকৃত হ'ব আপোনালোক হ'ব ধন্যবাদ।